আজি আপোনালোকলৈ লৈ আহিছো এটা সিম্পল ৰেচিপি খুব সহজ এটা ৰেচিপি মই এই ৰেচিপিটো বনাইছো কাস্টাৰ্ড পাউডাৰ আৰু সুজি দি একদম সিম্পল ৰেচিপি আপোনালোকও খাই খুব ভাল পাব এনেকৈ ঘৰত বনাব আৰু আপোনালোকে সকলোকে খুৱাব আৰু সকলোৱে খাই এই ৰেচিপিটো ভাল পাব একদম সহজ এটা ৰেচিপি এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চালেহে গম পাব এই ৰেচিপিটো মই কেনেকৈ বনাইছো বেছি দেৰি নকৰি মই ৰেচিপিটো আপোনালোকক বনাই দেখুৱাম আৰু মোৰ এই ৰেচিপিটো ভাল লাগিলে আপোনালোকে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোৰ এই ৰেচিপিটো আপোনালোকে এটা লাইক কৰি দিব আহক মই দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰো চেনি ৰস বনাবৰ কাৰণে মই এনেকৈ এটা সসপেন লৈ লৈছো সসপেনত মই এনেকৈ চেনি দি আছো 1 কাপ আৰু সমান জোখত মই এনেকৈ 1 কাপ পানী দিছো আৰু মই দি আছো এনেকৈ এলাচি গুৰি 1 চামুচ দি মই এখিনি ধুনিয়াকৈ উতলাই লম আৰু এখিনি মই একদম বেছি তাৰ আহালে নাৰাখো এখিনি মই খালি চেনি ৰস কৰিম এনেকৈ মোৰ এয়া চেনি ৰসখিনি মই উতলাই লৈ আছো আৰু এই চেনি ৰসখিনি হোৱাৰ সময়ত মই আপোনালোকক এটা বস্তু দেখুৱাই লওঁ এনেকৈ মই ঘিউ লৈ আছো ঘিউ মই ইয়াতে লৈ লৈছো 3 চামুচ হোৱাকে আৰু দি আছো মই ইয়াত অকনমান গাখীৰ আৰু দি আছো মই এনেকৈ কাস্টাৰ্ড পাউডাৰ মই আজি এটো কাস্টাৰ্ড পাউডাৰ দি বনাম বৰফিটো এনেকৈ যিকোনো ধৰণৰ আপোনালোকে কাস্টাৰ্ড পাউডাৰ ল'ব পাৰিব মই ইয়াত 2 চামুচ কাস্টাৰ্ড পাউডাৰ ব্যৱহাৰ কৰিছো আৰু মই এখিনি ধুনিয়াকৈ মিলাই লম আপোনালোকে ইয়াত গাখীৰৰ খৰ ব্যৱহাৰ কৰিব পাৰিব মই গাখীৰৰ খৰ ব্যৱহাৰ কৰা নাই কাৰণ যেহেতু মোৰ হাতত আজি গাখীৰৰ খৰ নাই আপোনালোকে ইয়াত গাখীৰৰ খৰ দি বনাব পাৰিব গাখীৰৰ খৰ দিলে ঘিউ নিদিলেও হ'ব এনেকৈ মই এখিনি ধুনিয়াকৈ মিক্স কৰি ললো এখিনি মই এতিয়া অকমা সময় সাইডত থৈ দিম আৰু মই এনেকৈ এখন লৈ লৈছো কাহি তাত মই দি আছো অকনমান ঘিউ দি মই এখিনি ধুনিয়াকৈ মিলাই লম এখিনি কাম আগতীয়াকৈ কৰি থৈ দিব লাগিব এখিনি চাওক মোৰ এনেকৈ হৈ গৈছে কি ধুনিয়া মোৰ উতলি গৈছে চেনিখিনি মোৰ হৈ গল মই এতিয়া ইয়াত দি আছো এনেকৈ যে মই এনেকৈ মিক্স কৰি ৰাখিছিলো এইখিনি মই এতিয়া ইয়াত দি দিম গুটেখিনি মই ইয়াত দি দিছো দি মই এখিনি ভালকে অকমান লৰাই লম আৰু এখিনি মই অকমান উতলিবৰ কাৰণে ৰাখি দিম এখিনি মোৰ এনেকৈ হৈ গৈছে মই এখিনি এতিয়া নমাই দি আছো এখিনি গৰমে ৰাখিব লাগিব এখিনি ঢাকি থম মই এতিয়া মই আকৌ এনেকৈ এখন পেন বহাই লৈছো আৰু মই সুজি দি বনাম যিহেতু এই সুজিখিনি মই এতিয়া অকমান ভাজি লম এনেকুৱা মিহি সুজি আপোনালোকে লব আৰু যদি গোটা অকমান ডাট সুজি হয় বা গোটা হয় বেছি ডাঙৰ তেতিয়ালে আপোনালোকে মিক্সিত এখিনি অকনমান পিচি লব পাৰিব এতিয়া মই এখিনি গেছৰ জুই কম কৰি দি ভাজি লম এয়া চাওক মই ধুনিয়াকৈ সুজিখিনি ভাজি লৈ আছো সুজিখিনি এটা ধুনিয়া কালাৰ হৈছে বেছি কালাৰ হোৱালে মই এখিনি নাভাজো আৰু মই দি আছো ইয়াত অকনমান ঘিউ দি মই এখিনি আৰু অকনমান সময় ধুনিয়াকৈ ভাজি লম আপোনালোকৰ যদি ঘিউ ইয়াত পছন্দ নহয় আপোনালোকে যে ঘিউ যদি নাখায় তেতিয়ালে আপোনালোকে ইয়াত তেলো ব্যৱহাৰ কৰিব পাৰিব মই এখিনি আৰু অকনমান সময় ভাজি লম অকনমান কালাৰ হোৱালে এনেকৈ মোৰ ধুনিয়া কালাৰ হৈ গৈছে আৰু ধুনিয়া এটা সেন্ট ওলাইছে সুজিখিনি মোৰ ভজা হৈ গৈছে আৰু মই এই আগত যে এনেকৈ ৰসখিনি কৰি থৈছিলো চেনিৰ এখিনি মই এতিয়া ইয়াত দি দিছো এখিনি গৰমে ইয়াত দিব লাগিব যদি গৰম নাথাকে আপোনালোকে আৰু অকনমান গৰম কৰি লৈ তাৰ পিছত ইয়াত ব্যৱহাৰ কৰিব এয়া চাওক মোৰ এখিনি ভজা হৈ গৈছে এনেকৈ মোৰ পেনৰ পৰা এনেকৈ এৰাই গৈছে মানে এখিনি মোৰ হৈ গৈছে এতিয়া মই এখিনি গেছ বন্ধ কৰি নমাই দিম এতিয়া মই আগত যে এনেকৈ ঘিউ সানি থৈছিলো এই কাহিখনত মই এতিয়া এখিনি গুটেখিনি দি দিম দি মই এখিনি এতিয়া ধুনিয়াকৈ মিলাই লম কাহিখনত এনেকৈ মই এখন চামুচ দি ধুনিয়াকৈ এখিনি মিলাই দি আছো এনেকৈ মই ধুনিয়াকৈ সমান কৰি ললো আৰু মই ইয়াৰ ওপৰত দেখিব ধুনিয়াৰ কাৰণে দি আছো এনেকৈ পেস্তা আৰু বাদাম লাগিছেনে একদম ধুনিয়া দেখিবলৈ
এনেকে মই ধুনিয়াকে এখিনি কৰি লোৱাৰ পিছত 10 মিনিট মান মই এনেকে ৰাখি দিছিলো মই ফ্ৰিজত থোৱা নাই এনে নৰমেলত ৰাখি দিছো মই এনেকে মোৰ ধুনিয়া টান হৈ গৈছে আৰু মই এতিয়া এটো আপোনালোকক কাটি দেখুৱাই আছো কাটোতে গম পাইছে একদম পুৰা কোমল হৈছে এটো দেখিবলৈও ধুনিয়া হৈছে আৰু একদম কোমল বৰফি হৈছে এনেকে মই ধুনিয়াকে কাটি লৈ আছো বৰফি আকাৰত আপোনালোকেও যেনেকুৱা পছন্দ আপোনালোকে তেনেকে এটো কাটিব পাৰিব বহুত ধুনিয়া সফট হৈছে বৰফি এনেকে মই বৰফি আকাৰত এখিনি ধুনিয়াকে কাটি লৈ আছো এনেকে মই ধুনিয়াকে বৰফি আকাৰত ধুনিয়াকে এখিনি কাটি ললো আৰু মই এনেকে আপোনালোকক উঠাই দেখুৱাই আছো চাওক এনেকে মই উঠাইছো একদম কোমল হৈছে দেখিবলৈ ধুনিয়া হৈছে আৰু খুব কম সময় ভিতৰতে এই বৰফিটো মই আপোনালোকক বনাই দেখুৱাইছো আৰু আপোনালোকও এনেকে বনাই খাব আৰু খাইও খুব ভাল পাব আৰু ঘৰৰ সকলোকে আপুনি এনেকে বনাই খুৱাব পাৰিব আৰু মই আপোনালোকক অকমান ভাঙি দেখুৱাই আছো চাওক একদম কোমল হৈছে আৰু খুব ভাল এটা টেস্টি ৰেচিপি फ्रेंड्स আপোনালোকও এনেকে বনাব আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে বেছিকে সকলোৰে লগত মোৰ এই ৰেচিপিটো শেয়াৰ কৰিব আৰু এটা লাইক কৰিব আৰু কমেন্ট কৰি জনাব মোৰ ৰেচিপিটো কেনেকুৱা হৈছে আৰু এটা লগতে সাবস্ক্ৰাইব কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ